চক যদি কা বলবৎ করে তেতিয়া হলে অসমৰ পৰা বিজেপি সরকারখনক আমি বিদায় দিব লাগে। যোৱাবাৰে যেতিয়া কা তেওঁলোকে প্ৰৱৰ্তন কৰিব কৈছিলে আইন আনিছিলে তেতিয়াই বিদায় দিবৰ কাৰণে আমি আগবাঢ়ি গৈছিল, কিন্তু সংগ্ৰামী মানুহবিলাকক জেলত দি আৰু সুবিধাবাদী মানুহবিলাকক সুযোগ দি আমাৰ কা আন্দোলনটো ধ্বংস কৰিলে। কিন্তু মানুহে আপোনালোকে এটা বস্তু দেখিলে, মানুহে কিন্তু কম্প্ৰমাইজ কৰা নাছিলে। অসমৰ চাগে 80% মানুহ ৰাজপথলৈ ওলাই আহিছে। এইবাৰ যদি আকৌ কা বলবৎ কৰে, মোদীয়ে কৰক বা অমিত শ্বাহে কৰক বা নাগপুৰে কৰক, অসমৰ মানুহ মই বহি থাকিব বুলি নাভাবোঁ। অসমৰ মানুহে যুঁজিব আৰু মই খাটাং যে এবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন উফৰি যাব। যদি কা আন্দোলন যিহেতু আপুনি ক'লে, মই ভাবোঁ যে কা আন্দোলনটো ৰাইজে নেতৃত্ব দিয়া ভাল। নেতাবিলাকক বহুত চালে নহয়, নেতাবিলাকে মানে ঠগি দিছে। নেতাবিলাক যিবিলাক নেতাই আন্দোলনৰ নেতৃত্ব লৈছিলে জনতাক ঠগিলে। কা আন্দোলন খোলাখুলি কথা, লোকচাক কৰিবলৈ একো নাই, সকলোৱে জানো কথা এইটো। চক যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমৰ পৰা বিজেপি চৰকাৰখনক আমি বিদায় দিব লাগে। যোৱাবাৰে যেতিয়া কা তেওঁলোকে প্ৰৱৰ্তন কৰিব খুজিছিলে আইন আনিছিলে তেতিয়াই বিদায় দিবৰ কাৰণে আমি আগবাঢ়ি গৈছিল, কিন্তু সংগ্ৰামী মানুহবিলাকক জেলত দি আৰু সুবিধাবাদী মানুহবিলাকক সুযোগ দি আমাৰ কা আন্দোলনটো ধ্বংস কৰিলে। কিন্তু মানুহে আপোনালোকে এটা বস্তু দেখিলে, মানুহে কিন্তু কম্প্ৰমাইজ কৰা নাছিলে। অসমৰ চাগে 80% মানুহ ৰাজপথলৈ ওলাই আহিছে। এইবাৰ যদি আকৌ কা বলবৎ কৰে, মোদীয়ে কৰক বা অমিত শ্বাহে কৰক বা নাগপুৰে কৰক, অসমৰ মানুহ মই বহি থাকিব বুলি নাভাবোঁ। অসমৰ মানুহে যুঁজিব আৰু মই খাটাং যে এইবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন উফৰি যাব। যদি কা আন্দোলন যিহেতু আপুনি ক'লে, মই ভাবোঁ যে কা আন্দোলনটো ৰাইজে নেতৃত্ব দিয়া ভাল। নেতাবিলাকক বহুত চালে নহয়, নেতাবিলাকে মানে ঠগি দিছে। নেতাবিলাক যিবিলাক নেতাই আন্দোলনৰ নেতৃত্ব লৈছিলে জনতাক ঠগিলে। কা আন্দোলন খোলাখুলি কথা, লোকচাক কৰিবলৈ একো নাই, সকলোৱে জানো কথা এইটো। চক যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমৰ পৰা বিজেপি চৰকাৰখনক আমি বিদায় দিব লাগে। যোৱাবাৰে যেতিয়া কা তেওঁলোকে প্ৰৱৰ্তন কৰিব খুজিছিলে আইন আনিছিলে তেতিয়াই বিদায় দিবৰ কাৰণে আমি আগবাঢ়ি গৈছিল, কিন্তু সংগ্ৰামী মানুহবিলাকক জেলত দি আৰু সুবিধাবাদী মানুহবিলাকক সুযোগ দি আমাৰ কা আন্দোলনটো ধ্বংস কৰিলে। কিন্তু মানুহে আপোনালোকে এটা বস্তু দেখিলে, মানুহে কিন্তু কম্প্ৰমাইজ কৰা নাছিলে। অসমৰ চাগে 80% মানুহ ৰাজপথলৈ ওলাই আহিছে। এইবাৰ যদি আকৌ কা বলবৎ কৰে, মোদীয়ে কৰক বা অমিত শ্বাহে কৰক বা নাগপুৰে কৰক, অসমৰ মানুহ মই বহি থাকিব বুলি নাভাবোঁ। অসমৰ মানুহে যুঁজিব আৰু মই খাটাং যে এইবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন উফৰি যাব। যদি কা আন্দোলন যিহেতু আপুনি ক'লে, মই ভাবোঁ যে কা আন্দোলনটো ৰাইজে নেতৃত্ব দিয়া ভাল। নেতাবিলাকক বহুত চালে নহয়, নেতাবিলাকে মানে ঠগি দিছে। নেতাবিলাক যিবিলাক নেতাই আন্দোলনৰ নেতৃত্ব লৈছিলে জনতাক ঠগিলে। কা আন্দোলন খোলাখুলি কথা, লোকচাক কৰিবলৈ একো নাই, সকলোৱে জানো কথা এইটো।